হেল্ল' গুড মৰ্ণিং সকলোকে। আজি ৰাতিৰে পৰা বৰষুণ দি আছে, সেইকাৰণে উঠোঁতে অলপ দেৰি হৈ গ'ল। এতিয়া বাজি আছে ৰাতিপুৱা 8টা আৰু মই বিছনাখন এনেকৈ ঠিক কৰি লওঁ। প্ৰথমতে ৰাতিৰে পৰা বৰষুণ দি আছে, এতিয়ালৈকে বৰষুণ কমা নাই, বাহিৰত পূৰা বৰষুণ হৈ আছে। তো মই বাহিৰৰ ভিউটো আপোনালোকক অকণমান দেখাই দিওঁ, চাইছেনে? বাহিৰত বৰষুণ দি আছে, বৰষুণ চাই ভাল লাগে, সেইকাৰণে মই ভাবিলোঁ অকণমান চাওঁ। খিৰিকীৰে মই চাই আছোঁ, এতিয়া বৰষুণৰ বাবেতো ক'ৰবাত ওলাব নোৱাৰোঁ, সেইকাৰণে ভাবিলোঁ ঘৰতে বহি অকণমান মেহেন্দি লগাওঁ। এই গছটো সকলোৱে চিনি পায় চাগে, তথাপি মই কৈ দিওঁ এইটো মানি প্লেণ্ট গছ হয়। আৰু মই ফুলৰ টাবত এনেকৈ লগাই ৱালত দি দিছিলোঁ, এনেকৈ ভগাই আছে, চাইছেনে? এই গছজোপা মাটিতো হয়, আকৌ আমি পানীতো লগাব পাৰোঁ। বৰষুণ কমি গ'ল আৰু এতিয়া বাজি আছে 11টা আৰু মই বাহিৰলৈ ওলাই আহিলোঁ, চাইছেনে? আমাৰ ৰঙালাওৰ গছটো কিমান ধুনীয়া দেখাত, কাৰণ ধূলি বালি সকলো নাইকিয়া হৈ গ'ল বৰষুণৰ বাবে। চ' আজিলৈ ইমানেই, ভাল থাকিব, সুস্থ থাকিব।